Namaskar, Sagotam, Yahuse Druto Hongbat, Studio at my Pranchal. Do you have medicine or Nobel? Hungary, Catalin, Caricolo, medicine or Nobel, America, Drew, Wisman, medicine or Nobel, COVID, Homburgo, Governor of Abed, to be Candido Homan, MRNA, Vexinor, Governor of Abed, to be Candido Nobel. Lanka, Prothan Hikok, Griptar, Montana Busonot, Honat Pohatkuri, Griptar, Prothan Hikok, Prothan Hikok, Mondodin Ahmed of Griptar, Arokir, Lassit Potar, Jalalia, Emi, Madrasar, Prothan Hikok Ahmed, Vital Persona Committee, Praton, Hobaboti, and Risel Kusar. Biruti, India, Humabolo, Aharana, Badruddin Ajmale, Ebar, Nitis Kumarok, Jokolakori, India, and Trimorar from the Ajmalor, Rahul Gandhi, Biruti, India, Etamatra, Onkobul Hemont, Ajmalor. Arukir encounter of Pasoto Mohanovit Komanai Silonisur Razotto, Barbari, Prato, Promonoha, Obohor Prato, Hikurti, Dingipra, Dudurbitor Kahinile, Hunor Chain, Kotonata Hot of Hoki Mohilagraki Mohanogrid, Pua Call Center Club Norovizan, Koneskuri, Eta Kajalat, Crime Branch of Obizan, Devozuti Urofe, Davidor Kajalat Obizan, Crime Branches of the Korea Computer, Notipotro, Lal Gonesor, Gonopoti Potor, Eta Goroto Obizan. Mohanagri, Haraprot, Omrit, Koloh Satar, Karzahoset, and Kokrohan Mukimantri, Haraprot, Mukimantri, Osmo Adroni, Pashon Gaupon Satar, Rotino Toka, Gaupomohor, Omrit, Koloh, Hongrokori, Harapur, Ponsetot, Ekotri Korahoi. Kahinipara, Hikun Nichaton Kantor, Tadonto, Behato, Guahati, Bibora, Mohabitor, Ortepika, Sabina, Lanchasar, Korot, Rohai Koraki, Bonkura, Kikrip, Solasil, Omanovic Nichaton, Egotana Pohulo, Harpisot, Sister Hussel Protector. Kihun Nirjaton or Kotonat, Obhijukto Prema Hansuk aru Krishi Mallor Preron, Kahinipara Dispur aru ke Griptar Korechil Prema Hansuk, Adalote, Tinidinor Babe Dispur aru ke Jimmat Dise Prema Hansuk. Kihun Nirjatonkari Prema Hansu, Dr. Sabina Lankasar Sami, Dispur aru ke 14 dinor Babe Jimmat Bisarisil Prema Hansuk, Adalote Matro Tinidinor Babe Jimmat Diye Hansuk, Honibare Dispur aru ke Griptar Korechil Prema. অধ্যাপক দম্পতিয়ে হাফটমৰ পৰা অনা কিশোৰীগৰাকীক গাত গৰম পানী ঢালি দিয়াৰ অভিযোগ সামান্য কথাতেই কৰিছিল অপত্য নিৰ্যাতন গৰম ইস্ত্ৰী লগাই দিছিল কিশোৰীগৰাকীৰ গাত অনাহাৰে কোঠাৰ ভিতৰত বন্দী কৰি ৰাখিছিল অধ্যাপক দম্পতিয়ে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কবিছে অসম গণ পৰিষদৰ ভেটি 11 অক্টোবৰত কংগ্ৰেছত যুক্তিপ অগপৰ চাৰিগৰাকী নেতাই বিজেপিৰ এজন প্ৰাক্তন সাংসদেও কংগ্ৰেছৰ যোগাযোগ কৰাৰ চৰ্চা কংগ্ৰেছত যুক্তিপ প্ৰাক্তন বিপিএফ নেতা প্ৰবীণ কুমাৰ বৰুৱে Dol Tiagor, Tumutise Ogopodolot, BJP Mitrodol, Ahongkana Porihotor, Sarigura Ginetai, Dol Tiagor Hombhavana, Prakton Montri Dr. Komala Kolita, Prakton Hankot Kumar Dipak Das, Prakton Bidhayak Satyabrata Kolita, aru Utpal Dattoi Juktipa Kongresor. Asian Gamesot, aji panelot obortirno hobo drutotom athlete ahom sontan Amlan Borgohai, 13ta sorno, 21ta rup aru 21ta bronzer podokere, 55ta podok joy kori, talikar chaturtho sthanot ase Bharat. Asian Games or final overtino hobo Bharator drutotom athlete ahom sontan Amlan Borgohai 100 aru 200 meterot rashtriya abhilekh kari Amlan Borgohai semi finalot 21.03 secondere dor somapto kori finalot probesh korisil Aji Gandhi Janti Dixuri Satripita Mahatma Gandhi hosrodh smaran Delhi Rajghatot Bapujik shraddhanjali Pradhan Mantri Modi Guwahatit Gandhi Mandapot shraddhanjali janale Mukhyamantri Himanta Biswa Sarma Gandhi Janti upolokkhe Dixuri Mahatma Gandhi hosrodh koron Dixbakir Bapujir protimurtit sewa janale sokolue Gandhi Janti upolokkhe thai thai ayojon korile sarbodharma prarthona aji Bharotor ditiyo koraki Pradhan Mantri Lal Bahadur Shastrir janmojayanti মহানগৰীত পুনৰ হানি ট্ৰেপিংৰ ভয়ংকৰ ঘটনা হানি ট্ৰেপিংৰ বলি হল বহিৰাজ্যৰ এজন যুৱক অৱশ্যে এই ঘটনাক লৈ তীব্ৰ সংশয়ৰ সৃষ্টিৰ মাজতে এই ঘটনা অন্য মূৰলৈ প্ৰথমে যুৱতীগৰাকী সন্দেহ কৰা হৈছিল কিন্তু এতিয়া এই যুৱকজনকহে সন্দেহ কৰা হৈছে যুৱকজনেই এই সমগ্ৰ ঘটনা পৰিকল্পনা কৰাৰ অভিযোগ উত্থাপন হৈছে যুৱকজনৰ নাম ৰাজকিৰণ আৰু তেওঁ ৰাজস্থানৰ বাসিন্দা দিল্লীত এগৰাকী যুৱতীৰ হতে চিনাকি হৈছিল হানি ট্ৰেপিংৰ বলি হোৱা যুৱকজন বুলি কোৱা হৈছিল কিন্তু এতিয়া কিহতিয়াভাৱে পোৱা তথ্যমতে যুৱতীগৰাকীৰ পৰা ৰাজ নামৰ এই যুৱকজনে 5 লাখ টকা লৈছিল আৰু সেই 5 লাখ টকা উভতাই দিয়া নাছিল তাৰ পাছত যুৱতীগৰাকীক অপহৰণ কৰিবলৈ চেষ্টা কৰাৰো অভিযোগ উত্থাপন হৈছে ৰাজ্যত মঙ্গলবাৰৰ পৰা 250 মিলিলিটাৰৰ পানীৰ বটল নিষিদ্ধ অহা বছৰৰ পৰা 500 এমএলৰ পানীৰ বটল হ'ব নিষিদ্ধ উদ্যোগৰ যন্ত্ৰপাতিৰ বাবদ 10% চৰকাৰে কৰিব ব্যয় মঙ্গলবাৰৰ পৰা কাৰ্যকৰী হ'ব এই নিয়ম দেওবাৰে ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে অসমৰ সাফাই কৰ্মীসকলৰ বাবে ৰাজ্য চৰকাৰৰ বিশেষ আঁচনি গঠন হ'ব সাফাই কৰ্মী আয়োগ মেট্ৰিক পাছ সাফাই কৰ্মীৰ সন্তানক 10,000 টকাৰ জলপানী আৰু উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ কৰাসকলৰ সন্তানে পাব 15,000 টকা ডাক্তৰ অভিযন্তাৰ সন্তানক 50,000 টকাৰ জলপানী
বানপানীক লৈ মুখ্যমন্ত্ৰীৰ বিতৰ্কিত মন্তব্য শনিবাৰৰ দিনটোত মহানগৰীৰ কৃত্ৰিম বাটত ডুবি থকাৰ পিছতো মুখ্যমন্ত্ৰীয়ে দেখা নাপালে বানপানী ওলোটাই গুৱাহাটীৰ ক'তো বিশেষ জলমগ্ন হোৱা নাই বুলিহে তেওঁ মন্তব্য কৰে কবিতা লিখাসকলক আৰ্বান ফ্লাডক লৈ কবিতা লিখাৰ আহ্বান জনালে চৰৰ ভোটাৰক লৈ মুখ্যমন্ত্ৰীৰ বিশেষ মন্তব্য চৰৰ মানুহে মোক ভোট দিব নালাগে সমৰ্থন দিয়ক দহ বছৰৰ পিছত ভোট বিচাৰিম চৰত মোক ভোট দিয়া মানুহে ছোৱালীক স্কুলত পঠাব লাগিব মোক ভোট দিয়া মানুহে বাল্য বিবাহ কৰাব নোৱাৰিব এই মন্তব্য মুখ্যমন্ত্ৰী ৰাজ্যত বিদ্যুতৰ মাচুল বৃদ্ধি কৰাৰ পিছতেই বিদ্যুৎ মাচুল বৃদ্ধিৰ বাতৰি ভুল বুলি ক'লে মুখ্যমন্ত্ৰীয়ে 300 ইউনিটৰ অধিক ব্যৱহাৰকাৰীৰহে বাঢ়িছে মাচুল 500 ইউনিট অৰ্থাৎ চৰকাৰী কাৰ্যালয়ৰ মাচুল বৃদ্ধি কৰা হৈছে বুলি মন্তব্য পাছত অৱশ্যে এ পি ডি চি এলে সংশোধনী কৰিলে মুখ্যমন্ত্ৰীৰ বক্তব্যৰ লগে লগে এ পি এছ চি কেলেংকাৰীৰ তদন্তক লৈ মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ মন্তব্য তদন্তকাৰী বিষয়ৰ বাবে আগবঢ়া নাই এ পি এছ চিৰ 34 বিষয়াৰ কেলেংকাৰীৰ তদন্ত ফৰেনচিক বিজ্ঞানাগাৰলৈ পঠিওৱা নাছিল বিষয়াকেইজনৰ উত্তৰ বহি তদন্তকাৰী বিষয়াৰ মুখা খুলিলে স্বয়ং মুখ্যমন্ত্ৰীয়ে নতুন ৰূপ পাব গুৱাহাটী মহানগৰীয়ে চান্দমাৰীত 20 বিঘা ভূমিত স্থাপন হ'ব উদ্যান গুৱাহাটীৰ চাৰিওফালে নিৰ্মাণ হ'ব ছয়লেনযুক্ত ঘাইপথ বৰবাৰী পাহাৰত নিৰ্মাণ হ'ব আৰ্বান ফৰেষ্ট স্থাপন কৰা হ'ব 2000 চিচিটিভি অচিৰেই সলনি হ'ব কৃত্ৰিম বানত বিধ্বস্ত গুৱাহাটীৰ চেহেৰা শীঘ্ৰে উন্নত পথ আৰু অত্যাধুনিক ব্যৱস্থাৰে নতুন ৰূপ দিয়া হ'ব গুৱাহাটী গুৱাহাটীত দুৰ্গা পূজাৰ আগে আগে 18 অক্টোবৰত মুকলি হ'ব জু ৰোডৰ পুৰণ খেতি গুৱাহাটীৰ ফাঁচী বজাৰত মুকলি কৰা হ'ল উদ্ভিদ উদ্যান ফাঁচী বজাৰৰ পুৰণি জেল চৌহদত উদ্ভিদ উদ্যান মুকলি কৰে মুখ্যমন্ত্ৰীয়ে প্ৰায় 60 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে উদ্যানখন উদ্যানখনত ৰোপণ কৰা হৈছে 250 প্ৰজাতিৰ 85,000 উদ্ভিদ ফাঁচী বজাৰৰ পুৰণি জেল চৌহদত মুকলি কৰি উদ্ভিদ উদ্যানখন প্ৰতি মুহূৰ্ততে চি চি টিভিৰ নিৰীক্ষণত ৰখা হ'ব উদ্যানখনত শিশুৰ খেলৰ বাবেও আছে বিশেষ ব্যৱস্থা কোনো ধৰণৰ প্ৰৱেশ মাচুল নিদিয়াকৈ পুৱাৰ ভাগত মৰ্ণিং ৱাক কৰিব পাৰিব সকলোৱে আজি বৰ্ষাপাৰাত ইংলেণ্ড আৰু বাংলাদেশৰ বিশ্বকাপৰ ক্ৰিকেটৰ প্ৰস্তুতি খেলখন বৰষুণৰ বাবে বিঘ্নিত হৈছে দিনৰ 2 বজাৰ পৰা অনুষ্ঠিত হয় এই প্ৰস্তুতি খেলখন কিন্তু বৰষুণৰ মাজত বিধি পথালি দিলে বাক্সাত মোৰ দেশ মোৰ মাটিৰ অমৃত কলহ যাত্ৰা জালাহ উন্নয়ন খণ্ডৰ অন্তৰ্গত আকাশ ক্লাষ্টাৰৰ উদ্যোগত আৰু নাহৰ ভিত্তৰ সহযোগত প্ৰায় 300 শতাধিক মহিলাই এই অমৃত কলহ যাত্ৰাত অংশ লয় স্বচ্ছ ভাৰত অভিযানৰ নামত ধিং পৌৰসভাৰ দায়িত্ব জ্ঞানহীন কাণ্ড ধিং পৌৰসভাই দুটাকৈ অনাময় আঁচনিৰ অধীনত ৰাজহুৱা শৌচালয় নিৰ্মাণ কৰা ছবছৰ পাছতো মুকলি নহ'ল ৰাজহুৱা শৌচালয় ব্যৱহাৰ কৰিলে 100 টকা জৰিমনা কৰিব লাগিব বুলি আনিলে জাননী অশান্ত মণিপুৰত অব্যাহত আছে প্ৰতিবাদী কাৰ্যসূচী নিশা ইম্ফলত জোৰ লৈ মহিলাৰ সমদল মানৱ শৃংখল বনাই প্ৰতিবাদ সাব্যস্ত কৰে মহিলা সমাজে শিক্ষাৰ্থী হত্যা তথা ৰাজ্যখনৰ শেহতীয়া পৰিস্থিতিক লৈ নিশা ইম্ফল বিমানবন্দৰৰ সমীপত প্ৰতিবাদ ইফালে 11 অক্টোবৰতেই কংগ্ৰেছত যোগ দিব প্ৰাক্তন আছু তথা অগপনেতা প্ৰবীণ কুমাৰ বড়োৱে 1.5 বছৰ পূৰ্বে বি পি এফ ত্যাগ কৰিছিল প্ৰবীণ কুমাৰ বড়োৱে এই পৰ্যন্ত কোনো দলত যোগদান কৰা নাই আছু প্ৰাক্তন সভাপতিগৰাকীয়ে মহানগৰীৰ গণেশগুৰিত বাইক চোৰক আটক বাইক চোৰক কৰায়ত্ব কৰি উত্তম মধ্যম দিলে ৰাইজে আৰক্ষীৰ উপস্থিতিৰে ৰাইজ বাইক চোৰক গণপ্ৰহাৰ একাংশ লোকৰ বাইক চুৰি কৰাৰ চেষ্টা চলোৱাৰ সময়তে আটক হৈ চোৰটো ঘটনাক কেন্দ্ৰ কৰি গণেশগুৰিত কালি উত্তপ্ত পৰিস্থিতিৰ উদ্ভৱ হৈছিল পূজাৰ পূৰ্বে 18 অক্টোবৰত মুকলি হ'ব জু ৰোডৰ উৰণ সেতু মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পিছতে আৰু অধিক যুদ্ধগতিত চলিছে জু ৰোডৰ উৰণ সেতুৰ নিৰ্মাণ কাৰ্য দিনে নিশাই নিৰ্মাণ কাৰ্যত ব্যস্ত শ্ৰমিকসকল অনিশ্চয়তাৰ মাজত যোৰহাটৰ পৰা জাজিলৈকে 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য মুখ্যমন্ত্ৰীয়ে 2024ৰ বাৰিষাৰ পূৰ্বে পথছোৱাৰ নিৰ্মাণ সম্পূৰ্ণ হ'ব বুলি আশ্বাস দিছিল যদিও এন এইচ আই ডি চি এলৰ একাংশ বিষয়াৰ কৰ্মকাণ্ডৰ বাবেই অনিশ্চয়তাই দেখা দিছে যোৰহাটৰ পৰা জাজিলৈকে পথছোৱাৰ নিৰ্মাণৰ লগত জড়িত বৰ্তমানৰ নিৰ্মাণ প্ৰতিষ্ঠান ভি পি আই এল এছ আই পি এল জি ভিয়ে কাম নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ফলত স্তব্ধ হৈ পৰিছে এই পথছোৱাৰ নিৰ্মাণৰ কাম এন এইচ আই ডি চি এলৰ একাংশ বিষয়াৰ বিসংগতিৰ ভয়ংকৰ তথ্য এতিয়া পোহৰলৈ আহিছে শিৱসাগৰ জিলাৰ গৌৰীসাগৰৰ পৰা ডিমৌলৈকে ঠায়ে ঠায়ে বিধ্বস্ত হৈছে 37নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পথৰ মাজত সৃষ্টি হৈছে সৰু বৰ গাঁত চাইলেনযুক্ত পথ নিৰ্মাণ প্ৰতিষ্ঠানৰ চূড়ান্ত গাফিলতি আৰু লেহেমীয়া কামৰ বাবেই বিধ্বস্ত হৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ কাম সোণাপুৰ নাজিৰাঘাট টোলগেটৰ পৰা মাত্ৰ প্ৰায় 12 কিলোমিটাৰ দূৰত্বৰ ক্ষেত্ৰীয় ৰাষ্ট্ৰীয় ঘাইপথৰ ছাৰ্ভিছ ৰোডত থকা মেনহলসমূহ উন্মুক্ত অৱস্থাত যিকোনো মুহূৰ্তত ৰাষ্ট্ৰীয় ঘাইপথৰ সংলগ্ন এই গাঁতত সংঘটিত হ'ব পাৰে ভয়ংকৰ পথ দুৰ্ঘটনা পুনৰ গ্ৰাহকৰ মূৰত এ পি ডি চি এলৰ মাধমাৰ প্ৰতি ইউনিটত যি মূল্য বৃদ্ধিৰ কথা কোৱা হৈছিল বা দাম বৃদ্ধিৰ কথা কোৱা হৈছিল তাৰ পাছতে গ্ৰাহকে অসন্তুষ্টি প্ৰকাশ কৰিলে আৰু সেই অসন্তুষ্টিৰ পাছত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া আহিল অৱশ্যে পাছত জাননীখন নতুনকৈ জাৰি কৰিছে এ পি ডি চি এল কৰ্তৃপক্ষই
নতুন পর্যটন বর্ষক লৈ সাজু কাজিৰঙা জাতীয় অৰ্কিড আৰু জৈৱ বৈচিত্ৰ উদ্যান এক অক্টোবৰত পর্যটন বৰ্ষৰ শুভাৰম্ভ কৰে অৰ্কিড উদ্যান কৰ্তৃপক্ষই প্ৰতি বছৰৰ দৰে পৰ্যটকৰ বাবে বিভিন্ন জাতি জনগোষ্ঠীৰ পৰম্পৰাগত লোকনৃত্যৰ প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হয় দুৰ্গা পূজাৰ পূৰ্বে পৰ্যটকৰ বাবে মুকলি হ'ব বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বানপানীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আন্তঃগাঁথনি ক্ষতিগ্ৰস্ত কৰাত 2023-24 পৰ্যটন বৰ্ষৰ বাবে উদ্যান মুকলি কৰাত সমস্যাত পৰিছে উদ্যান কৰ্তৃপক্ষ কলিয়াবৰৰ পৰ্যটন ক্ষেত্ৰলৈ আশাৰ সঞ্চাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰিদৰ্শন কৰিবলৈ অহা পৰ্যটকে উপভোগ কৰিব পাৰিব ব্ৰহ্মপুত্ৰৰ নান্দনিক সৌন্দৰ্য শিলঘাটৰ পৰা বিশ্বনাথ ঘাটলৈ ব্ৰহ্মপুত্ৰৰ বুকুৱেদি চলিব বিশেষ জাহাজ মহানগৰীৰ ধাৰাপুৰত শ্ৰৱণ আৰু বাক শক্তিহীন লোকসকলৰ বাবে বিশেষ ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঁচদিনীয়া প্ৰশিক্ষণ শিবিৰৰ আয়োজন শ্ৰৱণ আৰু বাক শক্তিহীন ছাত্ৰ ছাত্ৰীক নিয়োগমুখী দক্ষতা প্ৰদান কৰাৰ বাবে প্ৰদান কৰা হয় প্ৰশিক্ষণ পথ দুৰ্ঘটনাত পতিত মেঘালয়ৰ দুজন লোক অৰুণাচলৰ পৰা মেঘালয়ৰ গৃহ অভিমুখে গৈ থকা পথত মৰাণত পথ দুৰ্ঘটনাত পতিত হয় মেঘালয়ৰ নাগৰিক দ্ৰুতবেগী ইনোভা বাহনে খুন্দিওৱাত গুৰুতৰভাৱে আহত হয় মেঘালয়ৰ চেন্নাৰ আৰ মাৰাক নামৰ ব্যক্তিজন আন এজন যুৱকো আহত হয় দুৰ্ঘটনাত কোকৰাঝাৰ হেলেনা আৰু গাইডী বসুমতাৰী জি এন এম নাৰ্ছিং স্কুলৰ উপাধ্যক্ষৰ বিৰুদ্ধে বৰ্ণ বৈষম্যৰ অভিযোগ জি এন এম প্ৰশিক্ষাৰ্থীক মানসিক নিৰ্যাতনৰ অভিযোগ ছাত্ৰীসকলৰ উপাধ্যক্ষা ৰঞ্জু মুদৈ গুহাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ পশ্চিম কাৰ্বি আংলং জিলাত জব্দ হৈছে চোৰাং কাঠ ভৰ্তি এখন বাহন জিলাখনৰ ৰং আপং গাঁৱত বন বিভাগে অভিযান চলাই জব্দ কৰিছে এখন টাটা মোবাইল বাহন জব্দকৃত কাঠখিনিৰ মূল্য প্ৰায় 1,00,000 টকা হ'ব বুলি প্ৰকাশ কৰিছে বন বিভাগে দুৰ্গা পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত বা এই সময়খিনিত ব্যস্ততাৰ শেষ নাই উদযাপন সমিতিসমূহৰ বাইহাটৰ কমলপুৰ আঞ্চলিক সাৰ্বজনীন দুৰ্গোৎসৱ উদযাপন সমিতিৰ প্ৰস্তুতি তুংগত এইবাৰৰ বিশেষ আকৰ্ষণ 70 ফুট উচ্চতাৰ ৰাৱণ দাহনৰ প্ৰস্তুতি জাতিৰ পিতা মহাত্মা গান্ধীৰ প্ৰতি গভীৰ শ্ৰদ্ধা আৰু সন্মান টিংখাং নাচনী পুৰাণী গাঁৱৰ এজন পকা মিস্ত্ৰীৰ দিন হাজিৰা কৰি পোৱা টকাৰে নিজ হাতেৰে তৈয়াৰ কৰি উলিয়ালে গান্ধীৰ প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰী আৱাস গৃহৰ নামত 2,000 কোটি টকা লৈ গৃহ আবণ্টন দিয়াৰ অভিযোগ কাছমাৰী গাঁও পঞ্চায়তৰ 4 নম্বৰ ৱাৰ্ডৰ ৱাৰ্ড সদস্যৰ বিৰুদ্ধে গোলাঘাট জিলাৰ কাছমাৰী গাঁও পঞ্চায়তত দুৰ্নীতিৰ অভিযোগ পি এম এ ৱাৰ ঘৰ প্ৰদানৰ নামত ধন সংগ্ৰহ ৱাৰ্ড মেম্বাৰৰ ভ্ৰাম্যমান থিয়েটাৰত আৰু দেখা নাপাব সুদৰ্শন অভিনেতা ৰবি শৰ্মাক চলিত নাট্যবৰ্ষৰ পিছত অভিনয় নকৰে ভ্ৰাম্যমান থিয়েটাৰত পৰিয়ালক অধিক সময় দিয়াৰ বাবেই নাট্য জগতৰ পৰা অৱসৰ ল'ব ৰবি শৰ্মাই সম্প্ৰতি হেঙুল থিয়েটাৰত আছে ৰবি শৰ্মা বাইহাটা চাৰিআলিত অনা অসমীয়াৰ আক্ৰমণৰ বলি এজন যুৱ ব্যৱসায়ী বাইহাটা চাৰিআলিৰ মুক্তাপুৰত নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ ভিতৰতে গাড়ীৰ চাবিৰে আব্দুল আলী নামৰ লোকজনে আক্ৰমণ কৰে চম্পক ডেকা নামৰ লোকজনক এজাহাৰ দাখিল কৰিছে চম্পকে গহপুৰৰ এখন গাঁৱৰ ৰাইজে বৰ্তমানেও দেখা নাই বিদ্যুতৰ পোহৰ স্বাধীনতাৰ 76 বছৰৰ পিছতো টিপ চাকিৰ পোহৰত জীৱন নিৰ্বাহ কৰিবলগা হৈছে আলুপাৰা পঞ্চায়তৰ পূব ৰতনপুৰ গাঁৱৰ ৰাইজে হাতত টিপ চাকি লৈ প্ৰতিবাদ কৰিলে গাঁৱৰ ৰাইজে লখিমপুৰ জিলাৰ পিহপুৰীয়া ৰাজবাৰীৰ এজন বিশেষভাৱে সক্ষম লোকে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে মানিক দেৱনাথ নামৰ বিশেষভাৱে সক্ষম লোকজনে দৃষ্টিশক্তি হেৰুৱাৰ পিছতো হাৰি যোৱা নাই ই ৰিক্সা চলন্ত বিপণীলৈ উপাৰ্জন কৰিছে মানিক দেৱনাথে আহিনৰ বুকত শেৱালিৰ সুবাসে ধৰালৈ নুমাই আনে শৰতৰ বতৰা শুভ্ৰ কোমল কহুৱা শুকুলা মেঘে মাদকতা আনে আহিনৰ পুৱাৰ সুকোমল ৰদচাটিত তল কৰা শেৱালিৰে চোতাল উপচি পৰে কহুৱা ফুলৰ মাজেদি পুৱাই সৰু যে সমুখি পাৰে সময় এয়া যে ভাৰতীয় উৎসৱ তেজপুৰৰ পৰ্যটনস্থলীত সুৰামত্ত যুৱকৰ উদ্ভণ্ডালি জিলা আয়ুক্তকো কৰিলে দুৰ্ব্যৱহাৰ তেজপুৰৰ পৰ্যটনস্থলীত নিষেধাজ্ঞা জাৰি জিলা আয়ুক্ত দেৱ কুমাৰ মিশ্ৰক দেৱী সিং ঘাটত সুৰাপাই যুৱকৰ অভব্য ব্যৱহাৰ সীমান্ত বৰা নামৰ সুৰাপাই যুৱকক আটক গোৱালপাৰা জিলাৰ ধনুভাঙাত যোৱা নিশা সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত 8 জনকৈ লোক গুৰুতৰভাৱে আহত ধনুভাঙাৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ মঙলাপুলত এখন বাহনে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ গছত খুন্দা মৰাত 8 জন লোক আহত 2022 আৰু 2023 বৰ্ষৰ মহাপুৰুষ শ্ৰীমৎ দেৱ দামোদৰীয় গৌৰৱ সন্মান প্ৰদান 2022 চনৰ বাবে এই সন্মান আগবঢ়োৱা হয় বৈদিক বৈষ্ণৱ পণ্ডিত পুণ্যশ্লোক সত্ৰাধিকাৰ শ্ৰী শ্ৰী নাৰায়ণ চন্দ্ৰ দেৱ গোস্বামী ৰঙিয়াত কৃষক সজাগতা সভাৰ লগতে ৰঙিয়াৰ অন্যতম কৃষি উৎপাদনকাৰী গোট সোণালী কৃষি উৎপাদনকাৰী কোম্পানী লিমিটেডৰ দ্বিতীয় বাৰ্ষিক সাধাৰণ সভা অনুষ্ঠিত কৰা হয় অনুষ্ঠানত উপস্থিত থাকে ৰঙিয়া সমষ্টিৰ বিধায়ক সভাপতি ভৱেশ কলিতা অসমৰ এখন শৈক্ষিক প্ৰতিষ্ঠান য'ত প্লাষ্টিক দিলেহে শিক্ষা প্ৰদান কৰা হয় অক্ষৰ ফাউণ্ডেশ্যনৰ সপ্তাহজোৰাকৈ স্বচ্ছ স্কুল
স্বচ্ছ হে নামৰ কাৰ্যসূচী হাতত লোৱাৰ এই বিশেষ দিন এই কাৰ্যসূচী অনুসৰি মহানগৰীৰ ব্যক্তিগত খণ্ডৰ ছখন বিদ্যালয়ৰ পৰা সংগ্ৰহ কৰে প্লাষ্টিক প্ৰাকৃতিক আৰু ঐতিহাসিক সমল প্ৰাচুৰ্যৰে ভৰি থকা কলিয়াবৰৰ পৰ্যটন ক্ষেত্ৰক লৈ বিশেষ পৰিকল্পনা ব্ৰহ্মপুত্ৰ নৈৰ নান্দনিক সৌন্দৰ্য দেখুৱাবৰ বাবে চৰকাৰে গ্ৰহণ কৰিছে বিশেষ প্ৰচেষ্টা পৰ্যটকক লৈ ব্ৰহ্মপুত্ৰ এদি চলিব অত্যাধুনিক ফেৰী অসম ৰাজ্যিক পৰ্যটন উন্নয়ন নিগম আৰু আভ্যন্তৰীণ জল পৰিবহণ নিগমৰ যৌথ উদ্যোগত বিশেষ পদক্ষেপ চৰকাৰৰ শিলঘাটৰ পৰা বিশ্বনাথ ঘাটলৈ চলাবলগীয়া এই বিশেষ জাহাজেৰে ব্ৰহ্মপুত্ৰৰ বুকুৱেদি কাজিৰঙাৰ নৈসৰ্গিক সৌন্দৰ্য উপভোগ কৰিব পাৰিব পৰ্যটকে ডিমৌত স্বচ্ছ ভাৰত অভিযান ধোৱাচাঙত শিৱসাগৰ জিলাৰ ডিমৌ ৰাজমাই সাপ্তাহিক বজাৰত নিৰ্মাণ কৰা শৌচাগাৰে উদঙাইছে স্বচ্ছ ভাৰতৰ নমুনা জনস্বাস্থ্য কাৰিকৰী বিভাগ লাখ লাখ টকা ব্যয় কৰি আধাতে নিৰ্মাণ বন্ধ কৰিলে শৌচাগাৰৰ শনিবাৰৰ পৰা অহা মুষলধাৰ বৰষুণৰ ফলত দেওবাৰ দিনৰ ভাগত উভালি পৰিল জ্যোতিচিত্ৰবনৰ ভিতৰত থকা 20 বছৰ পুৰণি এডাল প্ৰকাণ্ড গছ এই দুৰ্ঘটনাত সৌভাগ্যক্ৰমে ৰক্ষা পৰিল এখন ছুইফ্ট বাহন আৰু স্কুটি সন্ত্ৰাসবাদী সংগঠন আইচিছৰ একাংশ সন্দেহযুক্ত সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ কৰাৰ লগতে শ্বাহনৱাজক গ্ৰেপ্তাৰ কৰি আহিছে নিয়াই শ্বাহনৱাজৰ সংস্পৰ্শত থকা একাংশ সন্ত্ৰাসবাদীক এন আই এৰ বিশেষ কোষে লৈছে জিম্মা পুনেত শ্বাহনৱাজৰ বিৰুদ্ধে ৰুজু হৈছে কেইবাটাও গোচৰ গহপুৰত দুই কভাইট গাড়ী চোৰক আটক গহপুৰ বৰঙাবাৰীৰ পৰা গাড়ী চুৰি কৰি নি থকাৰ অৱস্থাত কাৰ্বি আংলঙত আটক বৰ্তমান গহপুৰৰ হেলেন থানাত ৰখা হৈছে দুই চোৰ ক্ৰমে ওমৰ আলী আৰু অজগৰ আলী নগাঁৱত সংঘটিত হবলৈ লৈছে ইটোৰ পিছত সিটো অলৌকিক ঘটনা নগাঁৱৰ ননৈৰ কচুপিটত ভূতৰ আতংক মাৰ নৌচাওঁতে পুনৰ ব্ৰহ্মপুৰৰ ভেৰভেৰী নেধাই গাঁৱত অলৌকিক ঘটনা প্ৰণয় বৰা নামৰ লোকজনৰ ঘৰত আচবাবত স্বয়ংক্ৰিয়ভাৱে জুই জ্বলি উঠাৰ দাবী 7 নৱেম্বৰ হাইলাকান্দিত কংগ্ৰেছৰ বৃহৎ ৰাজহুৱা সভাৰ আয়োজন কৰা হৈছে পৰিস্থিতি পৰ্যবেক্ষণ কৰিবৰ বাবে হাইলাকান্দিত উপস্থিত ৰাখিবলৈ হৈছিল দলীয় বিধায়ক নথকা বিধানসভা সমষ্টিত কংগ্ৰেছে অনুষ্ঠিত কৰিব বৃহৎ ৰাজহুৱা সভা জামুগুৰিহাটৰ ঢলাইবিলত দুষ্কৃতিকাৰীয়ে পুখুৰীত বিহ দি নিধন কৰিলে সহমাছ ঢলাইবিলৰ 1 নম্বৰ বৰপথাৰ গাঁৱত দুষ্কৃতিকাৰীয়ে পুখুৰীত বিহ দি নিধন কৰিলে সহমাছ অমৃত সৰোবৰ আঁচনিৰ জৰিয়তে খন্দা পুখুৰীত মৎস্য পালন কৰিছিল কেইজনমান নিবনুৱা যুৱকে পঞ্জাৱৰ অমৃতসৰৰ স্বৰ্ণ মন্দিৰত কংগ্ৰেছ নেতা ৰাহুল গান্ধী স্বৰ্ণ মন্দিৰত আশীষ লোৱাৰ লগতে মন্দিৰৰ বাচন ধুলে ৰাহুল গান্ধীয়ে একাংশ লোকৰ সৈতে একেলগে বাচন ধুলে ৰাহুলে চৰকাৰী আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰী শিক্ষকক অনাশৈক্ষিক কাম কাজত ব্যৱহাৰ কৰা বুলি অহা অভিযোগৰ প্ৰত্যুত্তৰ শিক্ষামন্ত্ৰীৰ ছাত্ৰ সমাজৰ বাবে কৰা কামবোৰ কেতিয়াও অনাশৈক্ষিক কাম নহয় বুলি মন্তব্য শিক্ষামন্ত্ৰীৰ এখন স্থায়ী শ্মশানৰ বাবে পুৱাই ওলাই আহিল হাজোৰ কৈৱৰ্তটোলাৰ পুৰুষ মহিলাসকল মৃতদেহ সৎকাৰ কৰিবলৈ সমস্যাৰ সন্মুখীন হোৱা হাজোৰ কৈৱৰ্তটোলাৰ ৰাইজে অৱশেষত লাভ কৰিলে এখন ৰাজহুৱা শ্মশান 4,57,000 টকা ব্যয়ৰে আধাৰশিলা স্থাপন শ্মশানৰ গান্ধী জয়ন্তীত পুনৰ চৰ্চালৈ আহিছে মহাত্মা গান্ধীৰ কলিয়াবৰ ভ্ৰমণৰ স্মৃতি কলিয়াবৰৰ শিলঘাটৰ এটা বিশেষ পৰিদৰ্শন গমলাতি 1921 চনত অসমলৈ আহোঁতে জিৰণি লৈছিল মহাত্মা গান্ধীয়ে 1887 চনত ব্ৰিটিছে নিৰ্মাণ কৰিছিল এই পৰিদৰ্শন গমলাটো এটাৰ পিছত আনটোকৈ দল ত্যাগ কৰি ৰাজনৈতিক উদ্দেশ্য সিদ্ধিৰ বাবে লাগি পৰিছে প্ৰাক্তন আছু নেতা প্ৰবীণ কুমাৰ বড়ো বিজেপি বা কংগ্ৰেছ যিকোনো এটা দলত যোগ দিয়াৰ সম্ভাৱনা ব্যক্ত কৰিলে প্ৰবীণ কুমাৰ বড়োৱে নলবাৰীত বিদ্যুতৰ মাচুল বৃদ্ধিক লৈ প্ৰতিক্ৰিয়া বিদ্যুতৰ মাচুল বৃদ্ধিয়ে ৰামটাঙন সোধাইছে সাধাৰণ ৰাইজক লোডশ্বেডিঙে জ্বলা কলা খোৱাৰ সময়তেই পুনৰ মাচুল বৃদ্ধি কৰাৰ পিছতেই সাধাৰণ ৰাইজে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া বাক্সাৰ বাঁহবাৰীত বাঁহবাৰী আঞ্চলিক আদিবাসী ছাত্ৰ সন্থাৰ উদ্যোগত আৰু বৃহত্তৰ বাঁহবাৰী ৰাইজৰ সহযোগত 20 সংখ্যক কৰম পূজা দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হয় দেওবাৰে নিশা মুকলি সভা তথা সাংস্কৃতিক অনুষ্ঠানৰো সামৰণি কৰে কৰম পূজাৰ গহপুৰৰ বৰঙাবাৰীৰ পৰা শনিবাৰে নিশা চুৰি হোৱা এখন টাটা যোদ্ধা মালবাহী কালি উদ্ধাৰ কৰা হয় কাৰ্বি আংলং জিলাৰ খটখটিত ডিমাপুৰ সীমান্তৰ সমীপত বাহনখন উদ্ধাৰ কৰে আৰক্ষীয়ে বাহনখন গহপুৰৰ বৰঙাবাৰীৰ শংকৰলাল আগৰৱালাৰ ঘৰৰ পৰা চুৰি হৈছিল কৰ্কট ৰোগ প্ৰতিহত কৰিব পাৰি কেৱল প্ৰয়োজন সজাগতা সজাগ কৰাৰ দায়িত্ব সমাজৰ প্ৰত্যেকজন ব্যক্তিৰ এই মন্তব্য উত্তৰ পূবৰ কৰ্কট মুক্ত কৰাৰ সংকল্প লৈ সফল হোৱা মেক্সেছে বঁটা বিজয়ী চিকিৎসক ডক্টৰ ৰবি কাননৰ জামুগুৰিহাটৰ টুপিয়াত কৰম উৎসৱত ঝুমুৰ নৃত্যৰ তালে তালে নাচিলে বিধায়ক পদ্ম হাজৰিকাই আদিবাসী লোকসকলে অনুষ্ঠিত কৰা পবিত্ৰ কৰম উৎসৱত মুখ্য অতিথিৰূপে অংশগ্ৰহণ কৰে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই কংগ্ৰেছৰ বিৰুদ্ধে পুনৰ সৰব হৈ উঠিছে AIUDF প্ৰধান তথা সাংসদ বদ্ৰুদ্দিন আজমল মুখ্যমন্ত্ৰীক আজমলে নিশা লগ কৰে বুলি কংগ্ৰেছে দিয়া মন্তব্যৰ প্ৰতিক্ৰিয়া কংগ্ৰেছৰ নেতা হিমন্ত বিশ্ব শৰ্মা বুলি কটাক্ষ আজমলৰ অসমৰ বিদেশী নাগৰিকৰ সমস্যা দীঘতাৰৰ সমস্যা ডিটেনশ্যন কেম্পৰ সমস্যা গৰাখহনীয়াৰ সমস্যাকে ধৰি ভূমিপত্তনৰ সমস্যা কংগ্ৰেছে সমাধান কৰিব কিয় নোৱাৰিলে বুলি প্ৰশ্ন আজমলৰ আগৰৰ ব্যৱসায়ত
বা এই ব্যৱসায়ক বৈধতা দিয়াৰ বাবে মুখ্যমন্ত্ৰীৰ প্ৰশংসা আজমলৰ চৰৰ ভোট নালাগে বুলি মুখ্যমন্ত্ৰীয়ে দিয়া মন্তব্যৰ প্ৰতিক্ৰিয়া আজমলৰ মুখ্যমন্ত্ৰী আবুল তাবুল বকিছে এতিয়া মিয়া মানুহে সিদ্ধান্ত ল'ব বিজেপিক ভোট দিবনে নাই বুলি মন্তব্য বদ্ৰুদ্দিন আজমলৰ 24ত ইণ্ডিয়া সহায় কৰিব এআইডিএফে মোৰ মাটি মোৰ দেশ উপলক্ষে নগাঁৱত 26টা ৱাৰ্ডৰ 5,000+ লোকে নগাঁৱত অমৃত কলহ যাত্ৰা বাহিৰ কৰে নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপ শৰ্মাই এই যাত্ৰাত অংশগ্ৰহণ কৰি ঢাক বজাই উৎসাহিত কৰে কৰ্মীসকলক গান্ধী জয়ন্তী উপলক্ষে ৰঙিয়াৰ আদৰ্শ চিকিৎসালয়ত ৰাইজৰ মাজত আয়ুষ্মান ভাৰত কাৰ্ড বিতৰণ কৰা হয় এই উপলক্ষে চিকিৎসালয়খনত আয়োজন কৰা এক অনুষ্ঠানত ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতাই অংশ লয় অসম জাতীয় পৰিষদে ধুবুৰীৰ পৰা আৰম্ভ কৰা এক অসম যাত্ৰাৰ কাৰ্যসূচী সোমবাৰে যোৰহাটত ৰূপায়ণ কৰা হয় যোৰহাটৰ তৰাজান সন্মিলনৰ পৰা আৰম্ভ হয় এই কাৰ্যসূচী যোৰহাট নগৰৰ মাজেৰে পদযাত্ৰা কৰে বিজেপিৰ সমৰ্থকসকলে তেজপুৰ পৰুৱাস্থিত শিশু আৰু মাতৃ চিকিৎসালয়ত ভুল চিকিৎসাৰ অভিযোগ স্থানীয় পৰমাইগুলিৰ ৰেশমা বেগম নামৰ এগৰাকী প্ৰসূতিৰ অস্ত্ৰোপচাৰৰ পিছতে গুৰুতৰভাৱে অসুস্থ হৈ পৰে অস্ত্ৰোপচাৰৰ পিছত কটা অংশ পকি যায় দেখিলে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় মোৰ মাটি মোৰ দেশ কাৰ্যসূচীৰ অধীনত ছয়খোৱাৰ হিন্দী হাইস্কুলৰ পৰা ছয়খোৱা গাঁও পঞ্চায়তলৈ অমৃত কলহ যাত্ৰা 126নম্বৰ সদীয়া বিধানসভা সমষ্টিৰ ছয়খোৱা হিন্দী হাইস্কুলৰ পৰা ছয়খোৱা গাঁও পঞ্চায়তলৈ যাত্ৰা কৰি সংগ্ৰহ কৰা হয় মাটি ডিপুত সম্পন্ন হৈছে অমৃত কলহ যাত্ৰাৰ অন্তিম কাৰ্যসূচী আজিৰ দিনটোত ডিপু পৌৰসভাৰ 14টা ৱাৰ্ডৰ পৰা 458টা আত্মসহায়ক গোটৰ জৰিয়তে প্ৰতিটো ৱাৰ্ডৰ পৰা 2টাকৈ কলহত মাটি সংগ্ৰহ কৰি ডিপু পৌৰসভাৰ অধ্যক্ষৰ হাতত জমা দিয়া হয় মণিপুৰৰ শিক্ষাৰ্থী হত্যাকাণ্ডত জড়িত ছয় অভিযুক্ত গ্ৰেপ্তাৰ চি বি আইৰ গুৱাহাটীত ৰখা হৈছে চোৰাচানপুৰৰ গ্ৰেপ্তাৰ কৰা ছয় হত্যাকাৰীক ম্যানমাৰ বাংলাদেশৰ পৰা অহা দুৰ্বৃত্তই অশান্ত কৰিছে মণিপুৰ দেওবাৰে মণিপুৰৰ চোৰাচানপুৰৰ পৰা চি বি আই গ্ৰেপ্তাৰ কৰিছিল মণিপুৰৰ শিক্ষাৰ্থী হত্যাকাণ্ডত জড়িত চাৰি অভিযুক্তক গ্ৰেপ্তাৰৰ পিছতে গুৱাহাটীলৈ অনা হৈছিল চাৰি অভিযুক্ত সোমবাৰে ধৃত চাৰিকে আদালতত হাজিৰ কৰাৰ সম্ভাৱনা ছাত্ৰ ছাত্ৰীৰ হত্যাকাৰীক কঠোৰ শাস্তি প্ৰদানৰ প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰী এন বীৰেন সিঙে শিক্ষাৰ্থী হত্যাৰ বিৰুদ্ধে এতিয়া উত্তাল হৈ আছে মণিপুৰ বহিৰাষ্ট্ৰৰ চক্ৰই মণিপুৰ অশান্ত কৰাৰ অভিযোগ মণিপুৰত আগন্তুক 5 দিনলৈ ইণ্টাৰনেট কৰ্তন মণিপুৰ নাগৰিক মঞ্চৰ উদ্যোগত সোমবাৰে গ্ৰহণ কৰা ধৰ্ণা কাৰ্যসূচীত মণিপুৰত স্থানীয় শান্তিৰ দাবী ইম্ফলৰ পেলেছ চৌহদত ধৰ্ণা কাৰ্যসূচীৰ আয়োজন কৰি সংঘাতপূৰ্ণ ৰাজ্য মণিপুৰত শীঘ্ৰে শান্তি পুনৰুদ্ধাৰৰ আহ্বান জনাই প্ৰতিবাদকাৰীসকলে অৰুণাচলত আটক দুই আলফা স্বাধীনৰ কেডাৰ অৰুণাচলৰ তিৰাপ জিলাত অসম ৰাইফলছ আৰু খোংচা বেটেলিয়ন আৰু আৰক্ষীৰ যুটীয়া অভিযানত আটক মনজিত গগৈ আৰু ৰোহিণী গগৈ নামৰ দুই দুৰ্ধৰ্ষ কেডাৰ মনজিত গগৈৰ ঘৰ নুমলীগড়ৰ বিষ্ণুপুৰত বিশ্বনাথ বিধানসভা সমষ্টিৰ অন্তৰ্গত বেজৰহোলা আৰু ডিপটুঙা সংযোগী পথৰ দুৰৱস্থাই জীয়াতো ভুগাইছে ৰাইজক পথটো নিৰ্মাণ অথবা মেৰামতিৰ বাবে স্থানীয় লোকে বাৰম্বাৰ অনুৰোধ জনাইছিল বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰক ৰাইজৰ অনুৰোধক গুৰুত্ব নিদিয়াৰ অভিযোগ ভুৱা কল চেণ্টাৰৰ বিৰুদ্ধে কঠোৰ অসম আৰক্ষী এতিয়াও পলাতক মূল অভিযুক্ত তাস্তিকুৰ ৰহমান তাস্তিকুৰৰ পলায়নত সহায় কৰিছিল আৰক্ষীয়ে আৰক্ষীৰ অভিযানৰ খবৰ আগতীয়াকৈ দিছিল তাস্তিকুৰক ডি জি পিক এই কথা অৱগত কৰিছে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই মহানগৰীৰ জ্যেষ্ঠ সকলো আৰক্ষী বিষয়াক বিশেষ নিৰ্দেশনা প্ৰতিজন আৰক্ষীক পৰিয়ালৰ ফোন নম্বৰ দিবলৈ নিৰ্দেশ পত্নী আৰু সন্তানৰ ফোন নম্বৰ দিবলৈ নিৰ্দেশ মুখ্য কাৰ্যালয়ৰ পৰিয়ালৰ অন্য সদস্যৰ পৰা তাস্তিকুৰক খবৰ দিয়াৰ সন্দেহ এজন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াক জেৰা শিক্ষাৰ্থী হত্যাৰ প্ৰতিবাদত উত্তাল হৈ আছে মণিপুৰ সোমবাৰে মণিপুৰত শান্তি ঘূৰাই অনাৰ দাবীত খিলঞ্জীয়া জনজাতীয় মঞ্চই সাব্যস্ত কৰিছিল প্ৰতিবাদ চোৰাচানপুৰ জিলা বন্ধ ঘোষণা কৰাৰ পিছত স্তব্ধ হৈ পৰিছে সাধাৰণ জনজীৱন ৰঙাপুৰৰ নামনি গাঁও খেলপথাৰত দেওবাৰে অনুষ্ঠিত হোৱা প্ৰাইজমণী ফুটবল প্ৰতিযোগিতাৰ চূড়ান্ত খেলখনত ইউনাইটেড আনচুময় ফুটবল একাদশ বিজয়ী হয় স্বৰ্গীয় বিনাদিকা আৰু স্বৰ্গীয় যমুনা প্ৰসাদ সোঁৱৰণী সীমান্ত বঁটা চূড়ান্ত খেলখনত দৰ্শকৰ ভিৰ লাগে বিহাৰত জাতিভিত্তিক জৰীপ সম্পন্ন বিহাৰৰ মুঠ জনসংখ্যা 13,07,25,310 গৰাকী জানুৱাৰীৰ পৰা চলোৱা জৰীপ গান্ধী জয়ন্তীৰ দিনা তথ্য সহকাৰে প্ৰকাশ আৰু মহানগৰীৰ নিচামুখী কেন্দ্ৰত পুনৰ যুৱকৰ মৃত্যু পাণ্ডু সতিলাপুৰৰ নিচামুখী কেন্দ্ৰত অঘটন লাভিং হেণ্ডছ ৱেলনেছ ছচাইটিত সঞ্চালকৰ ঘটনা ক্ষিপ্ৰ অৱস্থাত উদ্ধাৰ এজনৰ মৃতদেহ মৃত যুৱকজন হাজোৰ ৰাহুল আদি আৰু এয়া আছিল আজিৰ দ্ৰুত সংবাদ নমস্কাৰ সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ দশমিক 3